হেল্ল' নমস্কাৰ মই নীলোৎপল আপোনালোক সকলোৰে কাৰণে এটা ভাল খবৰ লৈ আহিছোঁ বহুতে বেছি ভাল খবৰ মোৰ নিজৰ কথা যদি ক'বলৈ যাওঁ সঁচাকৈ মনটো বহুত বেছি ভাল লাগিছে যিটো ভাবি আছোঁ হয়তো ভগৱানে সেইটোৱে কৰিছে মানে চি এম চাৰ চি এম ছাৰ যিহেতু আমাৰ কাৰণে ভগৱান স্বৰূপ মামা সকলোৱে হয় মুঠতে চি এম ছাৰ মুঠতে মামা বাকী যিকেই নহওক চি এম ছাৰে আজি কিছু সময় আগতে বগাজনত আহিছিল তেওঁ মিটিঙত বহুখিনি এনাউন্সমেণ্ট কৰিছে বহুত আঁচনিৰ লগতে অসম চৰকাৰে চাকৰিৰ কথা বহুত ভাল এনাউচমেণ্ট কৰিছে পঞ্চাছ হেজাৰ এটা ৰিক্ৰুটমেণ্ট হ'ব জুলাই মাহত আৰু পঞ্চাছ হেজাৰ সেই ৰিক্ৰুটমেণ্টৰ ভিতৰতে থাকিব অসম আৰক্ষীৰ পোন্ধৰ হেজাৰ ৰিক্ৰুইটমেণ্ট বহুতেই বেছি ভাল খবৰ সঁচাকৈ মনটো বহুত বেছি ভাল লাগিছে অসম আৰক্ষীত এতিয়া কেৱল পাঁচ হেজাৰ পাঁচশ তেষষ্ঠিটা ভেকেঞ্চি হৈ থকা নাই পাঁচ হেজাৰ পাঁচশ তেষষ্ঠিটা সেই ৰিক্ৰুটমেণ্টটো হৈ থকা নাই জুলাই মাহত এতিয়া পোন্ধৰ হেজাৰ এটা অসম আৰক্ষীৰ ৰিক্ৰুইটমেণ্ট হ'ব বহুত বেছি ভাল খবৰ কথাখিনি চি এম ছাৰে কৈছে কিছু সময় আগতে মই তেখেতৰ গোটেই লাইফটো চাইছোঁ বহুত ভাল ভাল এনাউঞ্চমেণ্ট কৰিছে আঁচনিৰ কথা কৈছে চৰকাৰী চাকৰিৰ কথাটো কৈছে আৰু চি এম ছাৰে ইয়াৰ আগতো বহুখিনি কথা কৈছে যে অ যে কামাণ্ডোত প'ষ্ট বঢ়াই দিব লাগে মোক কেণ্ডিডেটে বহুত কৈ আছে জাহ কামাণ্ডোত প'ষ্ট বঢ়াই দিলোঁ কেণ্ডিডেটে মোক কৈ আছে অসম আৰক্ষী এ বি ইউ বিত পদ বঢ়াই দিব লাগে জাহ এ বি ইউ বিত পদ বঢ়াই দিলোঁ কেণ্ডিডেটে কৈ আছে ইণ্টাৰভিউ কেতিয়া হ'ব কেণ্ডিডেটে কৈ আছে এডমিট কাৰ্ড কেতিয়া দিব যা জুলাই মাহত ইণ্টাৰভিউ হ'ব যাহ জুলাই মাহতে এডমিট কাৰ্ড দিম কেণ্ডিডেটে কৈ আছে এইবাৰ আমাক অলপমান ৰিজাৰ্ভেশ্যন লাগে পাঁচ শতাংশ দিম কিন্তু আজি দুদিন পূৰ্বে আকৌ ক'লে দহ নম্বৰ দিম মুঠতে অসম আৰক্ষীয়ে এইবাৰ সুবিধাৰ উপৰি সুবিধা সুবিধাৰ উপৰি সুবিধা বহুত বেছি ভাল সুবিধা হ'বলৈ গৈ আছে জুলাই মাহত পোন্ধৰ হেজাৰ এটা ৰিকুইটমেণ্ট হ'ব হয়তো কামাণ্ডটো যথেষ্টখিনি ভেকেঞ্চি মানে বা ৰিক্ৰুইটমেণ্ট হ'ব কামাণ্ডৰো বাকী অসম আৰক্ষী এ বি ক্ষেত্ৰতো যথেষ্ট ভেকেঞ্চি হ'ব একচুৱেলি হ'ল বুলি ক'লে হয়তো ভুল নহ'ব কাৰণ চি এম ছাৰে যিখিনি কথা কয় প্ৰতি মুখেৰে যিমানবিলাক কথা কৈ থাকে ভাষণত সেই সকলোবিলাক কথাই তেওঁ কাম কৰি দেখুৱায় কাম কৰি দেখুৱাই এক লাখ চাকৰি দিম বুলি কৈছিলে এবছৰত কিন্তু দুদিন দেৰিকৈ হ'লেও এক লাখ চাকৰি হৈ গ'ল এতিয়া আকৌ পোন্ধৰ হেজাৰ অসম পুলিচৰ ৰিক্ৰুইটমেণ্ট হ'ব বহুতে হয়তো ভাবিব যে পোন্ধৰ হেজাৰ ইমান সোপা কেনেকৈ দিব দিব নোৱাৰা কাৰণটো কি এয়াৰ আগত যেতিয়া হৈছিল প্ৰায় দুহেজাৰ একৈছ মান আছিলে হয়তো পাহৰিছোঁ প্ৰায় ন হেজাৰ নে বাৰ হেজাৰ এটা অসম আৰক্ষীৰ ৰিক্ৰুইটমেণ্ট হৈছিল তাৰপিছত হ'ল পঁচিছ ছমান হ'ল পুলিচৰ তাৰপিছত ফৰেষ্টৱালে তিনি হেজাৰমান এতিয়া আকৌ পোন্ধৰ হেজাৰ ৰিক্ৰুইটমেণ্টটো নোহোৱাৰ কি সম্ভাৱনা আছে কাৰণ এক লাখ চাকৰি যেতিয়া যেতিয়া দিব পাৰিছে পঞ্চাছ হেজাৰ চাকৰি ৰিক্ৰুইটমেণ্ট যিহেতু কৰিম বুলি অসম চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিছে গতিকে অসম আৰক্ষীৰ পোন্ধৰ হেজাৰ চৰকাৰী চাকৰি দিব নোৱাৰাৰ কি কথা আছে গতিকে ভাল খবৰ অসম আৰক্ষীত বহুতেই বেছি ভাল খবৰ মোৰ মনটো সঁচাই ভাল লাগিছে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব সকলোকে জনাই দিব দুমাহ আছে এই দুমাহৰ পিছতে অসম আৰক্ষীত চাকৰি ল'বলৈ সাজু হৈ থকা বুলি ক'লে হয়তো ভুল নহ'ব কাৰণ ফিজিকেলত এটা ভাল মাৰ্ক পোৱা মানে আজিৰ তাৰিখত অসম পুলিচত চাকৰি যদি তুমি ফিজিকেলত এটা ভাল মাৰ্ক পাইছা তেনেহ'লে ভাবি থোৱা যে পুলিচত চাকৰি হৈ গ'লে কাৰণ তেতিয়া ৰিটাৰ্ণত অলপমান কম নম্বৰ পালেও হয় বা এক্সট্ৰা কিছুমান মাৰ্ক পালেও হ'ব বা দহ নম্বৰ আকৌ এক্সট্ৰা দিম বুলিও কৈছে গতিকে ভাবিছোঁ দুমাহৰ পিছত চাকৰি ফিক্স সকলোৰে সকলোৱে প্ৰতি দুখীয়া ঘৰৰ মানুহৰ ঘৰৰ বা সন্তানে হয়তো চাকৰি পাব বা বহুখিনি হয়তো আৰু প্ৰচেছ এড কৰিব পাৰে আৰু প্ৰচেছ এড কৰিব পাৰে আৰু কাৰণ দুমাহ আছে এই দুমাহত মই ইয়াৰ আগতো কৈ আছিলোঁ যে কৰোঁ বুলি ক'লে অসম চৰকাৰে যিকোনো কামেই কৰি দিব পাৰে বিছ হেজাৰ ত্ৰিছ হেজাৰো অসম আৰক্ষী ৰিক্ৰুইটমেণ্ট পাতি দিওঁ বুলি ক'লে পাতি দিব পাৰে কিন্তু অসম চৰকাৰৰ কাৰণ ইমান এটা ডাঙৰ ৰিক্ৰুইটমেণ্ট কেতিয়াও নাপাতে কাৰণ জানাই প্ৰচেছবিলাক কেনেকুৱা কেৱল বিছ ত্ৰিছ হেজাৰতো অসম আৰক্ষীত প'ষ্ট দি দিব নোৱাৰে বা ভেকেঞ্চিটো উলিয়াই দিব নোৱাৰে ষ্টেপ বাই ষ্টেপ আহি থাকিব গতিকে ভিডিঅ'টো মই পুনৰবাৰ কৈছোঁ শ্বেয়াৰ কৰিব সকলোকে জনাই দিবা যে অসম আৰক্ষীত এতিয়া পোন্ধৰ হেজাৰ এটা ৰিক্ৰুইটমেণ্ট হ'ব জুলাই মাহত আৰু সাজু হৈ থকা হাতত মাত্ৰ আৰু দুটা মাহ আছে আৰু চি এম ছাৰ আজি বোকাজনত কি কৈছিলে গোটেই ভিডিঅ' সম্পূৰ্ণ ক্লিপটো আজি লগাই দিছোঁ ভিডিঅ'টো আৰম্ভৰ পৰা শেষলৈকে আৰু কণ্টিনিউ চাই থকা বাকী কমেণ্ট কৰিবা আৰু আজিলৈ ভিডিঅ'টো এইখিনি এটা সামৰি মাৰিছোঁ ধন্যবাদ জয়া কিমান পোন্ধৰ হাজাৰ লৰা ছোৱালীক আকৌ আমি পুলিচত চাকৰি দিম আজি আপোনালোকে ইলেকশ্যনৰ আগত মই কৈছিলোঁ